Hello students, myself Dipjyoti Soikia. All of you welcome to the Pythagoras classes. Tumalok সকলোকে Pythagoras classes লৈ স্বাগতম জনাইছো আৰু তোমালোকে চাগৈ আমাৰ আগৰ ভিডিওস বিলাক চাই আছা কেনেকুৱা পাইছা জনাবা আৰু যদি কিবা ডাউট আছে কমেন্ট বক্সত তোমালোকে আমাক প্ৰশ্ন সুধিবা তোমালোকৰ ডাউটস বিলাক আমি ক্লিয়াৰ কৰিবলৈ চেষ্টা কৰিম এতিয়া আমি ভেক্টৰছৰ বিষয়ে পঢ়ি আছিল লাষ্ট ক্লাছত ওকে যদি এতিয়াও কোনোবাই লাষ্ট ক্লাছৰ মই যেটো ভেক্টৰৰ বিষয়ে আমি যেটো ডিসকাশন কৰিছিলো যদি কোনোবাই ভিডিও চোৱা নাই তেতিয়ালে লাষ্ট ক্লাছৰ ভিডিওটো তোমালোকে চোৱা ঠিক আছে সো লাষ্ট ক্লাছত আমি কি পঢ়িছিলো যে ভেক্টৰ এটা ৰিপ্ৰেজেন্ট কেনেকৈ কৰে ঠিক আছে ভেক্টৰক আমি এড কেনেকৈ কৰিম এডিশন অফ ভেক্টৰ দুটা মেথড আছিল কি মেথড আছিল ট্ৰায়াঙ্গল ল অফ এডিশন ভেক্টৰ যুগৰ ত্ৰিভুজ পদ্ধতি আৰু কি আছিল ভেক্টৰ যুগৰ সামান্তৰিক পদ্ধতি প্যাৰালেলোগ্ৰাম ল অফ এডিশন ওকে সো প্যাৰালেলোগ্ৰাম ল অফ এডিশন অৰ ট্ৰায়াঙ্গল ল অফ এডিশন এই দুটাৰ ভিতৰত তোমালোকে যিকোনো এটা মেথড ইউজ কৰি পেলাই ভেক্টৰ যেটো ৰিজাল্টেন্ট ভেক্টৰ তোমালোকে নিৰ্ণয় অৰ্থাৎ ডিটাৰমাইন কৰিব পাৰিবা ঠিক আছে ল অফ কোসাইন মনত আছে নে দুটা ভেক্টৰ এ ভেক্টৰ এন্ড বি ভেক্টৰ তাৰ ৰিজাল্টেন্টটো কেনেকৈ উলিয়াম তাৰ ৰিজাল্টেন্টৰ ম্যাগনিটিউড উলিয়াৰ ফৰ্মুলাটো কি আছিল ল অফ কোসাইন দ্যাট ইজ দ্য ৰিজাল্টেন্ট the magnitude of the resultant between two vectors আৰু law of cosine মনত আছে নে কোড এপ্লাই কৰিম যে দুটা ভেক্টৰ a ভেক্টৰ আৰু b ভেক্টৰ দুটা ভেক্টৰৰ যেটো ৰিজাল্টেন্ট ভেক্টৰ তাৰ ম্যাগনিটিউডটো উলিয়াবলৈ আমি কি ইউজ কৰিম law of cosine কোসাইনৰ সূত্ৰটো কি আছিল যে দুটা ভেক্টৰ যদি a ভেক্টৰ আৰু b ভেক্টৰ হয় তেতিয়া সেই a ভেক্টৰ আৰু b ভেক্টৰৰ লব্ধ ভেক্টৰৰ যেটো মান the magnitude of the resultant vector r is equal to কিমান আছিল √a square plus b square plus twice ab cos theta where theta is the angle between a vector and b vector okay so আজি আমি এটা ইন্টারেস্টিং টপিক পঢ়িবলৈ গৈ আছো হেতু হৈছে ৰিজলিউশন অফ এ ভেক্টৰ ভেক্টৰৰ বিযোজন ৰিজলিউশন কাক কয় চাবা প্ৰথম কথা ৰিজলিউট মানে কি বলে মোৰ ক্যামেৰাটোৰ ৰিজলিউশন ভাল ৰিজলিউশন মানে কি জুম কৰি গৈ আছা তাৰ সৰু সৰু কম্পোনেন্ট বিলাক বিচাৰি গৈ আছা ওকে সো তাক কি বুলি কয় ৰিজলিউশন এতিয়া when it is about the resolution of a vector then আমি বুজিম কি ধৰি লোৱা তুমি এই পইণ্টৰ পৰা এই পইণ্টলৈ তুমি হৰণ কৰিলা ঠিক আছে হৰণ ডিসপ্লেসমেন্ট সাপোজ এই পজিশনটোৰ পৰা এই পজিশনটোলৈ ওকে ধৰি লোৱা তোমাৰ হৰণ কিমান হ'ল সাপোজ তোমাৰ হৰণ ইয়াৰ পৰা ইয়ালৈ ধৰি লোৱা তোমাৰ a ভেক্টৰ ঠিক আছে হৰণে বুজায় কি হৰণ যেহেতু ভেক্টৰ কোৱান্টিটি তুমি এই ফালৰ পৰা এই ফালে গৈছা আৰু কিমান গৈছা ইমান মই কৈছো ভেক্টৰটোৰ লেংথে কি বুজায় তাৰ ম্যাগনিটিউডটো ইন্ডিকেট কৰে আৰু তোমাৰ ভেক্টৰটো তোমাৰ ডাইৰেকশনটো কি বুজায় যে হি কোন ফালে গৈ আছে ঠিক আছে এতিয়া ই যদি এটা হৰণ ভেক্টৰ হয় ডিসপ্লেসমেন্ট ভেক্টৰ হয় তেতিয়াহলে চাবা ইয়াক যদি তুমি এটা কোঅৰ্ডিনেট সিস্টেমৰ মাজত ৰাখা এটা স্থানাংক জ্যামিতি ধৰি ললো আমি এডাল x এক্সিস ঠিক আছে আৰু ধৰি ললো ইডাল y এক্সিস ঠিক আছে এতিয়া তুমি যদি ইয়াৰ পৰা ইয়ালৈ গৈছা ইয়াৰ পৰা যেতিয়া তুমি ইয়ালৈ গৈছা মন কৰা তুমি x ৰ ফালে গৈছা নে তুমি খুহাতে গৈছা না নাই সোৱা এইফালে গৈছা না নাই আৰু তুমি ওপৰলৈ গৈছা সোৱা তুমি এই ফালৰ পৰা গৈ পেলাই ইয়াত পাইছাগে অৰ্থাৎ তুমি এইফালেও গৈছা অলপমান আৰু তুমি এইফালেও গৈছা ঠিক আছে x ৰ ডাইৰেকশনত তুমি কিমান গৈছা হেতুকে কয় x কম্পোনেন্ট অফ a ভেক্টৰ y ডাইৰেকশনত তুমি কিমান গৈছা হেতুকে কি বুলি কয় y কম্পোনেন্ট অফ a ভেক্টৰ অৰ্থাৎ এটা ভেক্টৰক যদি আমি তাৰ বিভিন্ন উপাংশ সমূহলৈ আমি ভাগ কৰি দিও ওকে তুমি যদি এটা ভেক্টৰক ইয়াৰ বেলেগ কম্পোনেন্ট বিলাকলৈ কি কৰি দিয়া স্প্লিট কৰি দিয়া স্প্লিটিং তাকে কি বুলি কয় ৰিজলিউশন অফ এ ভেক্টৰ ওকে বা ইয়াক যদি তুমি সাপোজ ডিসপ্লেসমেন্টটো cancel কৰা ডিসপ্লেসমেন্ট নহয় সাপোজ ভেলোসিটি ধৰা ঠিক আছে এনি ভেক্টৰ মই কৈছো এনি ভেক্টৰ ক্যান বি ৰিজলিউটেড ওকে যিকোনো ভেক্টৰ তুমি ৰিজলিউশন কৰিব পাৰিবা ধৰি লোৱা তুমি এই দৰে এটা বল দলিয়াই দিলা ঠিক আছে তুমি যদি এই দৰে এটা বল দলিয়াই দিয়া এফালে কিমান মিটাৰ পাৰ সেকেন্ডত দলিয়াইছা বুলে তাৰ ভেলোসিটিটো কিমান বুলে v মিটাৰ পাৰ সেকেন্ড ঠিক আছে সো এটা বল যদি তুমি এই দৰে দলিয়াই দিয়া বলটোৰ যেটো ভেলোসিটি সেই ভেলোসিটিটোৱে বলটোক ওপৰলৈ লৈ গৈছে না বায়ু ওপৰলৈ লৈ গৈছে আৰু তাক x ৰ ফালেও নিছে নে বাৰু x ৰ ফালেও নিছে অৰ্থাৎ তুমি যেতিয়া এটা পাৰ্টিকুলাৰ ভেলোসিটি এটা নিৰ্দিষ্ট বেগেৰে যেতিয়া এটা বস্তু থ্ৰো কৰিছা সেই ভেলোসিটিটোৰ এটা উপাংশ এটা কম্পোনেন্টে বস্তুটোক ওপৰলৈ নিছে
আৰু এটা কম্পোনেন্টে বস্তুটো পথালৈকে অৰ্থাৎ হৰাইজেন্টেলি লৈ গৈছে ঠিক আছে এতিয়া যেটো হৰাইজেন্টেল কম্পোনেন্ট এই ভেলোসিটিৰ আৰু যেটো ভাৰ্টিকেল কম্পোনেন্ট ভেলোসিটিৰ বেলেগ বেলেগ এই দুটা কম্পোনেন্টৰ দ্বাৰা সেই ভেলোসিটিটো তোমাৰ উপস্থাপন কৰাৰ যেটো টেকনিক তাকে কি বুলি কয় ৰিজল্যুশন অফ এ ভেক্টৰ ওকে এতিয়া আমি ভেক্টৰৰ বিযোজন কি দৰে কৰে আমি তাক আমি সুন্দৰকৈ বুজোৱা হা ধৰি লোৱা তোমালোকে এটা ভেক্টৰ ধৰিলা এনি ভেক্টৰ এ ভেক্টৰ সাপোজ ঠিক আছে এতিয়া আমি যদি এডাল x এক্সিস বুলি লওঁ ঠিক আছে এডাল সাপোজ তোমাৰ x এক্সিস এইডাল সো দিস ইজ x এক্সিস ঠিক আছে আৰু এডাল ধৰিলা এডাল y এক্সিস ওকে এটো ধৰি ললো আমি y এক্সিস ঠিক আছে এতিয়া চাবা এই যেটো ভেক্টৰ এ ভেক্টৰৰ x ৰ ফালে কম্পোনেন্ট কিমান আছে বাৰু এইটো নহয় না বাৰু এইটো দিস ইজ দা কম্পোনেন্ট অফ এ ভেক্টৰ along x ডাইৰেকশন তাক আমি কিহেৰে বুজাইছো ax আকৌ এ ভেক্টৰটোৰ y ৰ ফালে কম্পোনেন্টটো কিমান y ৰ ফালে কম্পোনেন্টটো তাক কিমান হ'ব ay this is the component of a vector along y direction ঠিক আছে এতিয়া লাস্ট ক্লাছত আমি ইউনিট ভেক্টৰছৰ বিষয়ে পঢ়িছিলো আৰু ইউনিট ভেক্টৰছৰ বিষয়ে পঢ়িবলৈ লোৱাৰ পিছত আফটাৰ দা ইউনিট ভেক্টৰ আমি এটা বহুত ইন্টাৰেষ্টিং টপিক পঢ়িছিলো অৰ্থগোনেল ইউনিট ভেক্টৰছ x এক্সিছৰ ডাইৰেকচনৰ ইউনিট ভেক্টৰটো কিমান আছিল i cap y এক্সিছৰ ডাইৰেকচনৰ ইউনিট ভেক্টৰ j cap and for the z axis it is k cap okay এতিয়া এই যেটো a ভেক্টৰৰ x ৰ ফালে থকা কম্পোনেন্টটো কি তোমাৰ ax ওকে তেতিয়ালে x ৰ ফালে থকা a ভেক্টৰটোৰ কম্পোনেন্টটো কিমান হ'ব ax i cap এটো হ'ব তাৰ কম্পোনেন্ট আমি লগতে সেই ভেক্টৰটোৰ x ৰ ফালে থকা তাৰ ম্যাগনিটিউডটো দেখুৱালো ওকে আৰু লগতে তাৰ ডাইৰেকচনটো দিলো এন্ড এই ভেক্টৰটো তোমাৰ y ফালে থকা যেটো কম্পোনেন্ট তাৰ ম্যাগনিটিউডটো কিমান ay আৰু লগতে তাৰ ডাইৰেকচনটো কেনেকৈ বুজাম আমি y z cap okay so ay z cap কি বুজাইছে যে এই ভেক্টৰটোৰ y ডাইৰেকচনৰ কম্পোনেন্ট ভেক্টৰটো বুজাইছে আকৌ তোমাৰ ax i cap কি বুজাইছে a ভেক্টৰৰ x ৰ ফালে থকা কম্পোনেন্টৰ ম্যাগনিটিউড আৰু লগতে তাৰ ডাইৰেকচন ঠিক আছে হেতু ax i cap দ্বাৰা আমি বুজাইছো ঠিক আছে সো এটো কি হৈছে এটো 2D 2 ডাইমেনশনাল ওকে সো সোৱা ইয়াত x এক্সিস আৰু y এক্সিস আছে এটো ভেক্টৰটো যদি সি 3D হল দেন 3D হোৱা হলে কেনে থাকিলে এনেকে সাপোজ এটো ভেক্টৰ সাপোজ এনেকে আছে ঠিক আছে সো এই ভেক্টৰটো যদি এনেকে আছে মানে সি x ত কিমান আছে ইমান আছে y ত কিমান আছে ইমান আছে আৰু z ত কিমান আছে ইমান আছে এইটো বুজিছানে সো এটো 3D কম্পোনেন্ট ঠিক আছে আমি সেই সম্পৰ্কেও পঢ়িম এটো কি হৈছে তোমাৰ 2D বুজি পাইছানে সো এতিয়া a ভেক্টৰৰ তোমাৰ x কম্পোনেন্টটো ax i cap আৰু y কম্পোনেন্টটো কি হৈছে ay z cap তেতিয়া হলে আমি যদি ইয়াত প্যাৰালেলোগ্ৰাম ল অফ এডিশন ইউজ কৰো প্যাৰালেলোগ্ৰাম ল অফ এডিশন মনত আছে ভেক্টৰ যুগৰ সামান্তৰিক পদ্ধতিটো কি আছিল যে সাপোজ তোমাৰ দুটা ভেক্টৰ আছে a ভেক্টৰ আৰু তোমাৰ b ভেক্টৰ তেতিয়া হলে a ভেক্টৰ আৰু b ভেক্টৰ যেটো ৰিজাল্টেন্ট ভেক্টৰ লব্ধ ভেক্টৰ আমি কিদৰে বুজাম যে এই ডাল ডায়াগোনাল ডাল দিস ইজ দা ৰিজাল্টেন্ট অফ a ভেক্টৰ প্লাস a ভেক্টৰ এন্ড b ভেক্টৰ বুজি পাইছা তোমালোকে চৰাই দেখিছা না চৰাই উৰিছে দেখিছা নাই তো চৰাই এটা কি হয় তোমাৰ সাপোজ এটা চৰাই আছে এনেকে উৰিছে চৰাই কেনেকে উৰে তোমাৰ পাখি মাৰি সো কি হ'ব তোমাৰ এই দেখিছা নে সাপোজ এনেকে উৰিলে ঠিক আছে মই তো ৰাফলি আকিছো আৰু তোমালোকে জাস্ট বুজি পাবলে সাপোজ ঠিক আছে সো কি হ'ব তোমাৰ চৰাই দেউকা কিটা যেটা কুবাব ঠিক আছে চৰাই যেটা দেউকা কুবাব তললে মৰা লগলে কি হ'ব এই ফালে দিছে এই ফালে কি হ'ব এই ফালে ফোর্স দিছে না সো এই ফালে ফোর্স দিয়ালে কি হ'ব নিউটনৰ তৃতীয় সূত্ৰ অনুসৰি every action has an equal and opposite reaction so এয়াৰ এটা কি কৰিছে এই ফালে এটা ফোর্স দিছে ঠিক আছে এইটো ঠিক আছে সো কি হ'ব যেতিয়া চৰাইটো দেউকা কুবোৱাৰ লগলে যেটা অপোজিট ডাইৰেকচনৰ ফোর্সটো ফিল কৰিছে ঠিক আছে সো কি হ'ব তোমাৰ এই দুটা ফোর্সৰ কাৰণে এটো এটা ফোর্স এটা কি হ'ব আমি প্যাৰালেলোগ্ৰাম ল অফ এডিশনটো যদি ইউজ কৰো কি হ'ব বাৰু ভেক্টৰ যুগৰ যদি সামান্তৰিক পদ্ধতিটো আমি ব্যৱহাৰ কৰো আমি দেখিম যে ৰিজাল্টেন্ট ভেক্টৰটো কি হ'ব এইটো হ'ব তাৰ ৰিজাল্টেন্ট ভেক্টৰ সো যেতে এনেকুৱাকে যেটা দেউকা কবাব চৰাইটো ওপৰলৈ যাব বুজি পাইছা সো চৰাইটো এতিয়া এইটো এটা ভেক্টৰ ফোর্স ভেক্টৰ এইটো এটা ফোর্স ভেক্টৰ ঠিক আছে তেতিয়াল তাৰ ৰিজাল্টেন্ট ভেক্টৰটো কি হ'ব এইটো ডাইৰেকচন সো এইটো ডাইৰেকচনত কি হ'ব কি এটা লব্ধ বল এটা ৰিজাল্টেন্ট ফোর্স এটা কি কৰিব ফিল কৰিব যেটো কাৰণে চৰাইটো এনেকে ওপৰলৈ যাব বুজি পাইছা সো এইটোৱে তোমাৰ দিস ইজ দা প্যাৰালেলোগ্ৰাম ল অফ এডিশন ওকে এটা ইয়াত চাবা
ইয়াত আমি কি কৰিব পাৰো ৰিজাল্টেন্ট যেটো ভেক্টৰ ৰিজাল্টেন্ট ভেক্টৰটোক আমি কি কৰিব পাৰো a ভেক্টৰ প্লাস b ভেক্টৰ ঠিক একেদৰে ইয়াত এই যেটো a ভেক্টৰ আছিল a ভেক্টৰক বাৰু আমি তাৰ কম্পোনেন্ট বিলাকৰ সহায়ত উপস্থাপন কৰিব নোৱাৰো নে কেনেকৈ পাৰিম যদি আমি parallelogram law of addition use koro by using parallelogram law of addition okay so vector যুগৰ সমান্তৰিক পদ্ধতি ব্যৱহাৰ কৰি পাও যে a vector is equal to কিমান হ'ব a vector is equal to কিমান হ'ব axi cap plus ayj cap বুজি পাইছা r vector equal to a vector plus b vector so the a vector টোৰ এটা কম্পোনেন্ট হয় তেতিয়ালে কম্পোনেন্ট দুটাক ভেক্টৰ প্লাস কৰিলে আমি ৰিজাল্টেন্ট ভেক্টৰটো পাম মানে a ভেক্টৰ পাম কাৰণ a ভেক্টৰটোকে তো আমি স্প্লিট কৰি পেলাই x কম্পোনেন্ট আৰু y কম্পোনেন্টটো লিখিছো ওকে এতিয়া এই a ভেক্টৰটোৱে x এক্সিছৰ লগত কৰা যেটো এংগল সেই এংগলটো যদি আমি থিটা বুলি লওঁ ওকে সাপোজ এই এংগলটো আমি কিমান ললো থিটা তেতিয়া হলে তাৰ যেটো x কম্পোনেন্ট এই যেটো x কম্পোনেন্ট ax ওকে আৰু যেটো তাৰ y কম্পোনেন্ট ay ইয়াৰ ম্যাগনিটিউড দুটা কিমান হ'ব আমি হেয়া চাও হা ওকে সো ইফ ইট ইজ থিটা দেন cos থিটা ইকুৱেল টু কিমান হ'ব cos থিটা ইজ ইকুৱেল টু কিমান আছিল বেস বাই হাইপোটেনিউজ সো cos থিটা ইজ ইকুৱেল টু বেস কিমান হ'ব ax ওকে আৰু হাইপোটেনিউজৰ ম্যাগনিটিউড কিমান হ'ব এইটো এটো হাইপোটেনিউজ ওকে a সো ax ইকুৱেল টু কিমান হ'ব ax ইজ ইকুৱেল টু কিমান হ'ব a cos থিটা ঠিক আছে ঠিক তেনেদৰে sin থিটা ইজ ইকুৱেল টু কিমান হ'ব sin থিটা ইজ ইকুৱেল টু কি হ'ব পাৰপেন্ডিকুলাৰ বাই হাইপোটেনিউজ সো এটো পাৰপেন্ডিকুলাৰ নহব নে বাৰু সো পাৰপেন্ডিকুলাৰ ম্যাগনিটিউডটো কিমান হ'ব এইটো y কম্পোনেন্টৰ ম্যাগনিটিউড ay আৰু তোমাৰ হাইপোটেনিউজৰ ম্যাগনিটিউড কিমান a সো ay ইজ ইকুৱেল টু কিমান হ'ব a sin থিটা ঠিক আছে তেতিয়া হলে আমি যেটো a ভেক্টৰক আমি কিদৰে উপস্থাপন কৰিব পাৰো যে a ভেক্টৰ ইজ ইকুৱেল টু তোমাৰ ax ইজ ইকুৱেল টু কিমান হ'ব a cos থিটা i cap plus ay ইজ ইকুৱেল টু কিমান হ'ব a sin থিটা j cap ওকে এই দৰে আমি এটা ভেক্টৰক তাৰ x কম্পোনেন্ট আৰু y কম্পোনেন্টৰ ভিত্তিত যদি আমি উপস্থাপন কৰি দেখুৱাও তাকে কি বুলি কয় ৰিজল্যুশন অফ ভেক্টৰস এতিয়া ax equal to a cos theta এটো ইকুৱেচন 1 আৰু ay equal to a sin theta ইকুৱেচন 2 এতিয়া যদি আমি এই দুইটা ইকুৱেচনক আমি 1 স্কয়াৰ ইকুৱেচন 1 ৰ স্কয়াৰ প্লাস ইকুৱেচন 2 যদি আমি স্কয়াৰ কৰো তেতিয়ালে কি হ'ব এটো কি আছে তোমাৰ ax স্কয়াৰ প্লাস ay স্কয়াৰ ax স্কয়াৰ প্লাস ay স্কয়াৰ আৰু ইফালে কি হ'ব তোমাৰ a cos theta whole square plus a sin theta whole square so কিমান হ'ব a square cos square theta plus a square sin square theta ঠিক আছে so কিমান হ'ব তেতিয়া হলে ax square plus ay square is equal to ইয়াত যদি তুমি a square টো কমন লোৱা কি থাকিব cos square theta plus sin square theta cos square theta plus sin square theta is equal to কি হ'ব 1 so কিমান হ'ব তোমাৰ ax square plus ay square is equal to কিমান হ'ব a তেতিয়ালে a is equal to কিমান হ'ব so আমি কি লিখিম a is equal to কিমান হ'ব আমি যদি স্কয়াৰ ৰুট লওঁ স্কয়াৰ ৰুট ললে কিমান হ'ব a is equal to root over ax square plus ay square বুজি পাইছা আকৌ যদি আমি এই এংগলটো উলিয়াবলৈ যাওঁ এই এংগলটো কিমান হ'ব সো তোমাকৰ খেলিমেলি লাগিবলে মই ইয়াতে ডিভাইড কৰিছো দুটা সেকশন ঠিক আছে এইটো সো ইয়াৰ পিছত এখিনি ঠিক আছে সো ইয়াতে তোমাৰ এংগলটো কেনেকৈ উলিয়াবা ইয়াত যদি আমি এংগলটো উলিয়াবলৈ যাওঁ tan থিটা এপ্লাই কৰি দিয়া সো আমি tan থিটা ইজ ইকুৱেল টু কি হ'ব পাৰপেন্ডিকুলাৰ বাই বেস সো পাৰপেন্ডিকুলাৰটো কি হৈছে y কম্পোনেন্ট আৰু বেসটো কি হৈছে x কম্পোনেন্ট সো ভেক্টৰ এটাৰ দুটা কম্পোনেন্টৰ ভিত্তিত আমি দুইটা কম্পোনেন্ট ব্যৱহাৰ কৰি সেই ভেক্টৰটোৱে x এক্সিছৰ লগত কিমান এংগল কৰি আছে আৰু আমি এংগলটো উলিয়াব পাৰো ঠিক আছে আৰু এংগলটো গম পালে কি জানিবা ডাইৰেকশন মই কৈছো নহয় যে যদি তুমি এংগলটো গম পাই যোৱা তেতিয়া তুমি ডাইৰেকশনটো গম পাই যাবা ঠিক আছে সো tan থিটা ইজ ইকুৱেল টু কি হ'ব y component ay perpendicular divide by base x component ঠিক আছে so theta is equal to কি হ'ব tan inverse ay divide by ax okay
সো ইয়াকে কি বুলি কোৱা হয় ৰিজলিউশন অফ ভেক্টৰস ওকে ফাইনালি সো আমি এইদৰে লিখিব পাৰিম সো a ভেক্টৰ therefore a ভেক্টৰ ইজ ইকুৱেল টু কিমান হ'ব axi cap plus ay z cap and magnitude of a আমি কি দৰে লিখিম magnitude of a অৰ্থাৎ a ভেক্টৰটোৰ magnitude কেনেকৈ উলিয়াম যে x কম্পোনেন্টৰ স্কয়াৰ প্লাস y কম্পোনেন্টৰ স্কয়াৰ কৰি পেলাই তাক তুমি কি কৰি দিয়া ৰুট ওভাৰ লৈ লোৱা বুজি পাইছনে সো এটা ভেক্টৰৰ যদি এইদৰে তাৰ বিভিন্ন কম্পোনেন্ট বিলাক দিয়া থাকে তেতিয়াহলে magnitude টো উলিয়াবলৈ একেবাৰে সহজ কি কৰি দিবা একেবাৰে সহজ তুমি জাস্ট ৰুট ওভাৰ অফ x কম্পোনেন্টৰ স্কয়াৰ কৰা x কম্পোনেন্টৰ যদি magnitude তাক স্কয়াৰ কৰা প্লাস y কম্পোনেন্টৰ যদি magnitude তাক স্কয়াৰ কৰা ৰুট ওভাৰ লৈ লোৱা that is the magnitude of a vector okay আৰু এংগলটো কিমান হ'ব থিটা ইকুৱেল টু tan ইনভাৰ্স ay by ax এইটোৱে হৈছে তোমাৰ 2d অৰ্থাৎ আমি দুটা ডাইমেনশন x আৰু y in 2d okay so in 2d কি হ'ব ax a equal to axi cap plus ayz cap this is about the resolution of a vector okay এতিয়া আমি যদি তোমাৰ খুধে যে resolution of a vector কাক কয় তেতিয়া আমি এইদৰে আমি লিখি দিব লাগিব ঠিক আছে পৰীক্ষা যদি আহে আমি এইদৰে লিখিব লাগিব আৰু লগতে তোমালোকক মই এটা কথা কৈ থওঁ ইয়াতে চাবা এই ভেক্টৰটো এটো হৈছে x কম্পোনেন্ট আৰু এটো y কম্পোনেন্ট আৰু দুইটা পাৰপেন্ডিকুলাৰলি আছে নে okay it is like a rectangle okay so ইয়াতে কি হ'ব এই ভেক্টৰটোৰ x কম্পোনেন্ট আৰু y কম্পোনেন্টক তোমাৰ rectangular component বুলি কয় বুজি পাইছা আয়তীয় উপাংশ ঠিক আছে আৰু এই বিভাজন পদ্ধতিটো আমি কি বিভাজন বুলি কব পাৰো আয়তীয় বিভাজন পদ্ধতি ওকে এই পদ্ধতিক আমি কি বুলি কব পাৰো আয়তীয় বিভাজন পদ্ধতি rectangular resolution of a vector ঠিক আছে এতিয়া আমি যদি 3D চাও ওকে 3D চালে কেনেকুৱা হ'ব সো আমি যদি 3D চাও ঠিক আছে তেতিয়া কি হ'ব চাবা তো ইন 2D কি হ'ব মই আকৌ লিখিছো ইন 2D ত কি হ'ব তোমাৰ 2 ডাইমেনশনত এই ভেক্টৰক আমি কিদৰ ৰিজলিউশন কৰিব পাৰো x কম্পোনেন্ট i cap plus y কম্পোনেন্ট z cap যত x কম্পোনেন্টটো হ'ব a cos θ আৰু y কম্পোনেন্টটো কি হ'ব a sin θ and in 2D sorry in 3D কি হ'ব 3D কি হ'ব তোমাৰ in 3 dimension কি হ'ব তোমাৰ a vector is equal to কি হ'ব ax i cap plus ay z cap plus কি হ'ব বাৰু a z k cap এতিয়া আমি এইটো কি ভালদৰে এবাৰ বুজি চাও হা এতিয়া চাবা ধৰি লোৱা এটা ভেক্টৰ এইদৰে আছে এইফালে x y আৰু z তিনিটা কম্পোনেন্টত যদি থাকে ঠিক আছে সো এটা ভেক্টৰ যদি এইদৰে আছে এইদৰে সো ই কি হ'ব x ত ইমান আছে নে মন কৰা x ত ইমান আছে ওকে x ত কিমান আছে ইমান এটো x কম্পোনেন্ট এটো কিমান হ'ব y কম্পোনেন্ট আৰু এটো কি হ'ব z কম্পোনেন্ট বুজি পাইছা এটা এই তিনিটা কম্পোনেন্টৰ ভিত্তিত যদি মই এই ভেক্টৰটোক আমি বুজাও কি দৰে হ'ব a ভেক্টৰ ইজ ইকুৱেল টু x কম্পোনেন্ট i cap plus y component z cap plus z component k cap okay so in 3D আমি এই দৰে ভেক্টৰটা ৰিজলিউশন কৰি দেখাব পাৰো আৰু এই ভেক্টৰটোৰ ম্যাগনিটিউড কিমান হ'ব এই ভেক্টৰটোৰ ম্যাগনিটিউড কিমান হ'ব যে ৰুট ওভাৰ অফ x কম্পোনেন্টৰ ম্যাগনিটিউডৰ স্কয়াৰ plus y কম্পোনেন্টৰ ম্যাগনিটিউড স্কয়াৰ plus z কম্পোনেন্টৰ যেটো ম্যাগনিটিউড তাৰ স্কয়াৰ okay so এই দৰে আমি 3D এটা ভেক্টৰ তিনটা ডাইমেনশন থকা এটা ভেক্টৰ আমি ৰিজলিউট কৰি দেখুৱাব পাৰো ঠিক আছে সো দিস ইজ এবাউট দা ৰিজলিউশন অফ এ ভেক্টৰ এতিয়া আমি এই ভেক্টৰ ৰিজলিউশন পদ্ধতিটো প্ৰয়োগ কৰি পেলাই আমি ইউনিট ভেক্টৰ অৰ্থাৎ একক ভেক্টৰটো কেনেকৈ উলিয়াই সেই সম্পৰ্কে আমি বিশ্লেষণ কৰো হা ওকে এই কনসেপ্টৰ ভিত্তিত উলিয়াম ঠিক আছে সো ধৰি লোৱা এটা ভেক্টৰ আছে a ভেক্টৰ ইজ ইকুৱেল টু 2i cap plus 1z cap ঠিক আছে তেতিয়া হলে এই ভেক্টৰটোৰ ইউনিট ভেক্টৰ কিমান হ'ব What is the unit vector? Find the unit vector of a vector. ঠিক আছে? So find the unit vector along a vector. A vector দিশত থকা একক ভেক্টৰটো কিমান হ'ব? এটা একক ভেক্টৰক আমি কেনেকৈ বুজাব পাৰো a cap. So একক ভেক্টৰ কেনেকৈ উলিয়াম ভেক্টৰটোক যদি তাৰ ম্যাগনিটিউডটো ডিভাইড কৰি দিও তেতিয়া কি ওলাব একক ভেক্টৰ সো a ভেক্টৰ কিমান হ'ব 2i cap plus z cap okay এটো 1z cap বা z cap okay এটো 1z cap তুমি z cap বুলি দিব পাৰা so 2 ভেক্টৰ
2i cap plus j cap divided by root over of I cap or magnitude কিমান is 2 square j cap or magnitude কিমান 1 square so কিমান হ'ব তোমাৰ 2i cap plus j cap divided by root over 2 square মানে কি 4 4 plus 1 5 so a cap is equal to কিমান হ'ব 2 by root over 5 I cap ঠিক আছে plus 1 by root 5 1 by root over 5 j cap okay so this is the unit vector of a vector ঠিক আছে unit vector along a vector এতিয়া আমি আৰু এটা vector suppose আৰু এটা vector আমি unit vector উলিয়াই আছাম unit okay so ধৰি ললো আমাৰ তাত আৰু এটা vector আছে suppose f vector okay so f vector আছে ধৰি ললো f vector is equal to 2i cap plus minus j cap plus 3k cap okay so আমি যদি f ভেক্টৰৰ ডাইৰেকচনৰ একক ভেক্টৰটো উলিয়াবলৈ যাও কেনেকৈ উলিয়াম so কি দৰে উলিয়াম যে f cap অৰ্থাৎ ইউনিট ভেক্টৰ along f ডাইৰেকচন কি দৰে উলিয়াম তুমি জাস্ট ভেক্টৰটো কি কৰি দিয়া একেবাৰে সহজ ইউনিট ভেক্টৰ উলিয়াবলৈ একেবাৰে সহজ ভেক্টৰটো তাৰ ম্যাগনিটিউডটোৱে ডিভাইড কৰি দিয়া so ভেক্টৰটো কিমান আছে 2i cap minus j cap plus 3k cap আৰু তাৰ ম্যাগনিটিউডটো কিমান হ'ব root over of x কম্পোনেন্ট কিমান আছে 2 স্কয়াৰ প্লাস root over তোমাৰ y কম্পোনেন্ট কিমান আছে 1 so minus 1 so minus 1 whole square plus z component to kiman ase 3 square x component to square plus y component z er logot ki ase 1 multiply hoy ase so minus sorry z er logot minus 1 multiply hoy ase so minus 1 square plus 3 square so kiman hoy jabo tumar 2i cap minus j cap plus 3k cap okay divided by 4 plus 1 plus 3 oh sorry 9 কিমান 9 plus 4 13 plus 1 14 ঠিক আছে সো কিমান হ'ব f cap equal to কিমান হ'ব আমি যদি এটা ভাঙি দিও 2 by root over 14 I cap minus 1 by root over 14 j cap okay j cap plus 3 by root over 14 k cap okay এই দৰে আমি f ভেক্টৰৰ দিশত থকা একক ভেক্টৰটো আমি উলিয়াব পাৰো এতিয়া এটো একক ভেক্টৰ বুলি কেনেদৰে গম পাবা কিবা প্ৰমাণ কৰি পাৰোনে বাৰু কেনেদৰে পাৰো কিবা আইডিয়া মনলৈ আহিছে নে সোৱা একক ভেক্টৰ কাৰ একক ভেক্টৰ ডেফিনেশনটো কি যে যেটো ভেক্টৰ তোমাৰ মানটো 1 তাৰ ম্যাগনিটিউডটো 1 ঠিক আছে আৰু তাৰ এটা পাৰ্টিকুলাৰ ডাইৰেকচন আছে তাক কি বুলি কয় ইউনিট ভেক্টৰ এতিয়া যদি ই একক ভেক্টৰ তেতিয়ালে ইয়াৰ ম্যাগনিটিউডটো কিমান হ'ব এই ভেক্টৰটোৰ 1 হ'ব লাগিব okay so let's find the magnitude of this vector okay magnitude কেনেকৈ উলিয়াম f cap or magnitude কেনেকৈ উলিয়াম আমি এইটো magnitude কেনেকৈ উলিয়াম root over of কিমান x component কি 2 by root 14 x component square plus minus 1 by root 14 y component square plus 3 by root 14 z component square okay এই তিনিটা কম্পোনেন্টৰ যদি স্কয়াৰ ম্যাগনিটিউডৰ স্কয়াৰ কৰি পেলাই তাৰ প্লাস কৰি তাৰ ৰুট ওভাৰ উলিয়াও তেতিয়ালে কিমান হ'ব লাগিব এটো 1 হ'ব লাগিবনে সো সাউসুনি 1 হয় না নহয় f cap or magnitude is equal to কিমান হ'ব ৰুট ওভাৰ ইয়াত চোৱা 2 স্কয়াৰ মানে কিমান 4 ৰুট ওভাৰ 14 স্কয়াৰ কিমান হৈ যাব ৰুট ওভাৰ লগত তোমাৰ স্কয়াৰ কেনসেল যাব 14 থাকিব সো কিমান হ'ব 2 স্কয়াৰ মানে 4 by 14 plus minus 1 whole square কিমান হ'ব minus plus plus 1 divided by root 14 whole square কিমান হ'ব স্কয়াৰ লগত root over cancel কৰিলে হ'ব 14 ঠিক আছে তাৰ পিছত plus 3 square মানে কিমান 9 okay so এটো হৈ গল 9 divide by root 14 whole square হৈ যাব 14 so কি হ'ব LCM উলিয়াব জানানে বাৰু এটোনো LCM কি ডাঙৰ কথা 14 ৰ LCM কিমান হয় 14 so ওপৰত গলে 4 plus 1 plus 9 so কিমান হৈ গল 9 plus 4 13 plus 1 14 divided by 14 is equal to root over 1 is equal to কিমান হৈ গল 1 so মন কৰা এই ইউনিট ভেক্টৰটোৰ ম্যাগনিটিউড কিমান 1 so এটো কি আছিল এটো ইউনিট ভেক্টৰ হয় জানো so ম্যাগনিটিউড কিমান লৈছে 1 বুজি পাইছানে so আমি এটা ইউনিট ভেক্টৰ এটা ভেক্টৰৰ দিশত থকা ইউনিট ভেক্টৰ আমি এইটো পদ্ধতি ব্যৱহাৰ কৰি আমি উলিয়াব পাৰো ঠিক আছে so আৰু এটা আমি যদি एग्जांपल কৰি চাও আৰু এটা एग्जांपल ঠিক আছে so ধৰি লোৱা এটা ভেক্টৰ আছে I cap minus j cap plus k cap okay এই ভেক্টৰটোৰ ম্যাগনিটিউড কিমান হ'ব যদি খুধে আমাক কেতিয়াবা ইয়াৰ ম্যাগনিটিউড কিমান হ'ব এনেকৈ লিখিব পাৰো ম্যাগনিটিউড অফ I cap minus j cap plus k cap ইয়াৰ ম্যাগনিটিউড কিমান হ'ব ম্যাগনিটিউড বুলি ক'লে কি কৰিম খৰাই ইয়াৰ x কম্পোনেন্টটো কিমান 1 স্কয়াৰ
y কম্পোনেন্ট কিমান -1 সো -1 স্কয়াৰ প্লাস z কম্পোনেন্টটো কিমান k এৰ লগত কি হৈ আছে z কম্পোনেন্ট মানে k কেপৰ লগত কি আছে 1 সো ইয়াৰো কি হ'ব 1 স্কয়াৰ সো কিমান হৈ গ'ল √1 স্কয়াৰ প্লাস 1 স্কয়াৰ প্লাস 1 স্কয়াৰ 1 প্লাস 1 প্লাস 1 √3 সো এটো কি হ'ব এই ভেক্টৰটোৰ ম্যাগনিটিউড তেতিয়া হলে এই ভেক্টৰটোৰ ইউনিট ভেক্টৰটো কি হ'ব সো কি হ'ব ইউনিট ভেক্টৰ along এইটো I cap minus j cap plus k cap is কি হ'ব কেনেদৰে উলিয়াম আমি যে ভেক্টৰটো কিমান I cap minus j cap plus k cap এই ভেক্টৰটো তাৰ ম্যাগনিটিউডটো ডিভাইড কৰি দিয়া এইটো সো কিমান হ'ব তোমাৰ 1/√3 into I cap minus 1/√3 j cap plus 1/√3 k cap okay so এই দৰে আমি এটা ভেক্টৰৰ ইউনিট ভেক্টৰ আমি উলিয়াব পাৰোঁ ঠিক আছে সো তোমালোকে এই দৰে আমাৰ ভিডিওবিলাক চাই থাকিবা আশা কৰোঁ তোমালোকে ৰিজল্যুশন অফ এ ভেক্টৰ বুজি পালা আৰু তোমাৰ যেটো ইউনিট ভেক্টৰ ঠিক আছে ইউনিট ভেক্টৰৰ তোমাৰ কি দৰে আমি এটা একক ভেক্টৰ নিৰ্ণয় কৰিম হেয়া তোমালোকে নিশ্চয় বুজি পালা আৰু যদি তোমালোকৰ কিবা ডাউট আছে তেতিয়াহলে আমাৰ কমেন্ট সেকশনত কমেন্ট কৰিবা আৰু চাই থাকিবা তোমালোকে পাইথাগোৰাছ ক্লাसेছ আৰু যদি তোমালোকে আমাৰ ক্লাছ বিলাক ভাল পাইছা তেতিয়া লাইক কৰিবা আৰু তোমাৰ বন্ধুবৰ্গৰ লগত শেয়াৰ কৰিবলৈ নাপাহৰিবা আৰু লগতে চেনেলটো সাবস্ক্ৰাইব কৰিবা থ্যাংক ইউ